everyone, welcome back to my channel. আশা কৰো আপোনালোক সকলোৰে ভাল, মোৰো ভালেই বাৰু। আৰু আজি ফুল এক্সাইটেড হৈ আছো কাৰণ যেহেতু আজি ব্লগটো বহুত স্পেশাল হ'বলৈ গৈ আছে কাৰণ সানি দেখিছেনে পুৰা খেলি আছে একেবাৰে সানি আৰু মই মানে আৰু জান তো আজি আমি গৈ আছো সসুৰালত বহুত দিনৰ পাছত জানৰ এমাহ ছুটি আছিল কাৰণে আমি তাত আছিলো এক মাহৰ কাৰণে আৰু সানি জন্ম হোৱা পাছত অকল এমাহে থাকিলে হয় নাই সানি আইতা ঘৰত তো হেতু কাৰণে বহুত দিনৰ পাছত আইতাকৰ ঘৰত লৈ যাওঁ সানি আৰু জানে এতিয়া অফিচৰ পৰা আহিব এতিয়া ব্লগটো ষ্টাৰ্ট কৰোতে কেটা বাজিলে জানে নে এতিয়া বাজিছে 4টা বাজিলে আৰু জানে কৈছে যে 5টা মান বজাত তোমালোকে ৰেডি হৈ থাকিবা দেখিলে নে অকমান দেৰি মানে চকুৰ আতৰ কৰিব নোৱাৰি মানে ই লগা লগ মানে উল্টা পাল্টা সানি তুমি কিয় এনেকুৱা কোৱাচোন তুমি কিয় এনেকুৱা ইয়ে সানি পুৰা এক্সাইটেড হৈ আছে দেখিছেনে আইতাকৰ ঘৰত যাবলৈ তো জানে ক'লে 5টা বজাত ৰেডি হৈ থাকিবা আৰু বেছি গুধলি কৰিবলৈও বেয়া ন আৰু তাতে এটা ছুটিও নাই যে হেতু কাৰণে আমি 4 দিন তাত থাকিম তো আৰু বিয়া এখনো আছে তো হেতু কাৰণে বিয়াও খাম আৰু বহুত দিনৰ পাছত আইতাকৰ ঘৰত সানিক লৈ যাম ন সানি তো ঘৰত বহুত কাম আছে মানে আমাৰ কাপোৰ পেকিং কৰা মেলাটো হৈ গ'ল শান্তি আৰু মই দুইজনীয়ে পেকিং কৰিলো বাৰু কি কয় ব্লগটো ষ্টাৰ্ট কৰিলো বাৰু কিন্তু আপোনালোকৰ লগত ষ্টাৰ্ট কৰি দিও আৰু সানি দেখিছেনে একেবাৰে মানে তাৰ মানে থিয় হওঁ কৰিছে মানে ই কি কৰে মেট্ৰেছখনৰ কাৰণে মানে মেট্ৰেছখন এনেকৈ কেলে কৰি থৈছোঁ গম পাই নাই বিছনা চাদৰবিলাক নহয় চব মানে ভৰাই মেলি কিনি গৈছোঁ যিহেতু আহি কিনি নহয় গোটেই ধূলি হৈ যে সেইটো কাৰণে আমি কি কৰোঁ ক'ৰবাত যোৱাৰ আগত বিছনা চাদৰবিলাক এনেকৈ আঁতৰাই যাওঁ আৰু সোফাৰত কাপোৰ দি যাওঁ মানে কেইবাদিনৰ কাৰণে গ'লে আৰু তো এয়া সানি পুৰা ফুল এক্সাইটেড হৈ আছে বেগটোত আছে সানিৰ অন্নপ্ৰশনৰ গিফ্ট তো আপোনালোকক দেখুৱাও ৰ'ব তো গাইজ এয়া হৈছে সানিৰ অন্নপ্ৰশনৰ গিফ্ট আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এয়া হৈছে শাহুমাই দিয়া গিফ্ট চেণ্ডেল বহুত মৰম লগা হয় কিউট হয় চাওকচোন কিন্তু সানিৰ কাৰণে দীঘল হৈছে হ'লেও সি ডাঙৰলৈকে পিন্ধিব পাৰিব ন ডিজাইনটো খুব মৰম লগা হয় এয়া শাহুমাই দিয়া আৰু এয়া দিছিলে ডাঙৰ বাইদেউ দিয়া হয় এইটো আঙুঠিটো বহুত মৰম লগা হয় চাওকচোন ইমান কিউট হয় ন আৰু নামটো লিখা আছে আপোনালোকক মই জুম কৰি ৰ'ব দেখুৱাইছোঁ এয়া দেখিছেনে আয়ান্স বুলি লিখা আছে তো এয়া দিছে ডাঙৰ বাইদেউ আৰু এয়া দিছে সৰু বাইদেউ এয়া হৈছে সৰু বাইদেউ দিয়া ইয়াত কোনো নাম লিখা নাই এনে চিম্পলকৈ ডিজাইনটো আৰু কিউট হয় টিকলাকৈ অকণমানিকৈ তো এয়া দিছে সৰু বাইদেউ আৰু মায়ে দিছিলে সোণৰ ব্ৰেচলেট এডাল আৰু ভাইটিয়ে পিন্ধাইছিলে এনেকুৱা ৰূপৰ বাজু তো এনেকুৱা ধৰণৰ বাজু এটা ভাইটিয়ে পিন্ধাইছিলে আৰু তো গাইজ এয়া জান আৰু মই দিয়া গিফ্ট এডজাষ্টেবল হয় বহুত ধুনীয়া হয় খাৰুপাত আৰু আনফালে এয়া দেখিছে ব্ৰেচলেটডাল মোৰ মায়ে দিয়া হয় পিন্ধাই থৈছোঁ অন্নপ্ৰশনৰ পাছৰ পৰাই পিন্ধাই থৈছোঁ ওম বুলি লিখা আছে ইমান মৰম লগা নহয় তো সেইটো কাৰণে তাক সদায় পিন্ধাই থৈছোঁ আৰু ইয়াক দেখিছে কেনেকুৱা মস্তি কৰি আছে তো এয়া আছিল সানিৰ অন্নপ্ৰশনৰ গিফ্ট আৰু খাৰুডাল কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন জান আৰু মই চুজ কৰি কিনি দিছিলোঁ সানিক অন্নপ্ৰশনৰ গিফ্ট যিহেতু তাক বহুত দিনৰ পৰা এনেকুৱা ধৰণৰ কিবা এটা গিফ্ট দিম বুলি ভাবি আছিলোঁ যিহেতু ভাবিছিলোঁ ব্ৰেচলেট দিম বুলি সানিক কিন্তু যেতিয়া মায়ে দিম বুলি ক'লে মানে মোৰ মা তো সেইটো কাৰণে ব্ৰেচলেটডাল নিদিলোঁ আৰু খাৰুৱে বনাই দিলোঁ কাৰণ যিহেতু সি সদায় পিন্ধি থাকিব পাৰিব ন ডাঙৰলৈকে তো এডজাষ্টেবল হয় সেইটো কাৰণে ভাল তো সেয়া আছিল সানিৰ অন্নপ্ৰশনৰ গিফ্ট কানিতো একগালমান উঠিলে সেইখিনিনো আপোনালোকক কি দেখুৱাম বাৰু অন্নপ্ৰশনো হওক বা যিকোনো অকেজন হওক সৰু ল'ৰা ছোৱালীৰ কাৰণে সকলোৱে কাপোৰ কানি লৈ আহে কাপোৰ কানি এগালমান উঠিলে আৰু কিবা কিবি খিলনা উঠিলে কাঁহী বাতি উঠিলে কাঁহৰ কাঁহী বাতি তেনেকুৱা কেইবাযোৰো উঠিলে তো সেয়া আৰু সেইবোৰে আছিল সানিৰ অন্নপ্ৰশনৰ গীত আৰু গাইজ এয়া দেখিছেনে ইমান গাল কাপোৰ এই গোটেই কাপোৰখিনি সানিৰ আৰু মোৰ হয় কাৰণ যিহেতু
এতিয়া পেকিং কৰিব লাগে যে সেইটো কাৰণে চানি ক্ৰীম অইল গোটেইখিনিয়ে বেগটোত লৈ লোৱা হৈছে চানিৰ বেগ হয় এইটো আৰু আনফালে মোৰ কাপোৰ কানিও লৈছোঁ পাটৰ কাপোৰ কেইযোৰমান লৈছোঁ মোৰ নহয় পাটৰ কাপোৰ কালেকশ্যন আপোনালোকক দেখুওৱা হোৱাই নাই বিয়াত দিয়া পাটৰ কাপোৰ কালেকশ্যন এইযোৰটো মোৰ ফেভৰেট হয় সঞ্জুক্তা দত্ত ডিজাইন কৰা হয় আপোনালোকক বেলেগ এদিন দেখুৱাম বাৰু মোৰ পাটৰ কাপোৰ কেইযোৰ কিন্তু ইয়াৰ ভিতৰত এযোৰ পিন্ধিব লাগিব আৰু বিয়াত আনফালে এই বাস্কেটটোত লৈ লৈছোঁ চানি আৰু মোৰ খোৱা বস্তুবোৰ আনফালে এইফালে দেখিছেনে ডিটাৰজেণ্টবিলাক লৈ লৈছোঁ আৰু গাইজ আমি আহি পালোঁ ঘৰ আৰু ৰুমৰ অৱস্থা দেখিছেনে ইমানে বেয়া যিহেতু বহুত ৰাতি হ'ল সেইটো কাৰণে মানে লাহেকৈ ঠিক ঠাক কৰিব লাগিব আৰু মই আহিয়ে আইনাখন চাইছোঁ বহুত দিনৰ পাছত মোৰ ৰুমটো এয়া চাওক চানি একেবাৰে ওলাই মেলি ৰেডি আৰু আমাৰ ৰুমৰ অৱস্থা বেয়া এইবোৰ চব চাফা কৰি আছে শান্তি আৰু মই দুইজনী মিলি চাফা কৰি আছোঁ আৰু এতিয়া চানি কলক বাহিৰত ফুৰাবলৈ যাওঁ যিহেতু যোৱাকালি অহাৰ পাছত ভিডিঅ' কণ্টিনিউ কৰা নহ'ল কাৰণ যিহেতু ইমান ভাগৰ লাগিলে ন সেইটো কাৰণে আজি আকৌ হাতত মোবাইলটো তুলি লৈছোঁ তো এতিয়া চানি গা পা ধুই খাই বৈ এতিয়া অকণমান বাহিৰত ফুৰাবলৈ যাওঁ তাক এতিয়া ৰাস্তাত আৰু এনে ফুৰাওঁ মায়ে পূৰা শাক ৰুইছে একেবাৰে এগালমান কিন্তু এতিয়ালৈকে ভালকৈ হোৱাই নাই ঘৰৰ আগফালে পাছফালে চব ফালেই বাগান বাগান এইফালে দেখিছে এইফালেও বাগান মানে গোটেই ঘৰখনৰ বাগানৰ মাজতে ইমান ভাল লাগে ঘৰলৈ আহিলে একেবাৰে চাৰিওফালে বাগান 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 একেবাৰে বাগান দেখি পোৱা যায় আপোনালোকক বহুত দেৰি পাছত আকৌ লগ পাইছোঁ যিহেতু আমাৰ যে বিয়া আছে ঘৰত তো তালৈ যাওঁ মানে আজি ছোৱালী আনিব আৰু মঙলবাৰে ৰিচিপশ্যন হ'ব সেইটো কাৰণে মানে আজি ছোৱালী আনিবৰ কাৰণে আমি এতিয়া যাওঁ যিহেতু আমাৰ ঘৰৰ বিয়া ন সেইটো কাৰণে মানে আগতে গ'লে ভাল আৰু তো মই চিম্পলকৈ মেখেলা চাদৰ এযোৰ পিন্ধি ল'লোঁ আৰু মাহঁতো ওলাইছে শাহু মা ওলাইছে মা ওলাইছে মাক মানে আমাৰ লগতে লৈ আহিলোঁ আপোনালোকক কোৱা নহ'লেই মাক মানে লৈ আহিলোঁ এইটো কাৰণে যে মাক ক'লোঁ যে বিয়া আমাৰ লগতে খাব পাৰিব যিহেতু মাকো মাতিছিলে ন তো সেইটো কাৰণে মাকো লৈ আহিলোঁ আৰু এইফালে জানে পূৰা ব্যস্ত কিবা কিবি বিচৰাত কাপোৰ কানি আৰু চানি আনফালে শুলে এয়া আমি ওলাই মেলি ৰেডি এফালে মা একেবাৰে চানিক লৈ মেলি কিনি আৰু এফালে মই ওলাই ৰেডি জান মা সিহঁত হ'ল নাই আহক মা ক'ত গ'ল এয়া জান আৰু এয়া মা এফালে আহক এয়া মা ওলাই ৰেডি একেবাৰে চব ওলাই ৰেডি এতিয়া আমি যাওঁ আৰু ন জলদি পইচা হিচাপ কৰাত লাগিছে ভাইটি পূৰা পইচা হিচাপ কৰাত লাগিছে কাৰণ যিহেতু আজি বিয়া কিমান যাব ঠিক নাই সেইটো কাৰণে ন এয়া হেণ্ডচাম হাই হেণ্ডচাম তো কৈ থাকোঁ এতিয়া আৰু গাইজ চানিক দেখিছেনে বিয়া ঘৰত আহি পূৰা নাচিব ধৰিছে সি পূৰা মাস্তি কৰিছে আৰু গাইজ আপোনালোকক চিনাকি কৰাই দিওঁ এয়া হৈছে শাহু মাৰ বায়েকৰ বোৱাৰী তো এয়া হৈছে মোৰ বাইদেউ ৰিলেশ্যনত আৰু এয়া হৈছে তাই ছোৱালীজনী টিকলিজনী ইমানেই কিউট হয় গাত বহুত বাজি আছিলে সেইটো কাৰণে মই এনেকৈয়ে কৈছোঁ আৰু তাইও ৰেডি হৈ আছে তাহাঁতৰ সৰু বোৱাৰীক আনিবলৈ তো ময়ো এক্সাইটেড সৰু বোৱাৰীক আনিবৰ কাৰণে তো এয়া দেখিছে পেণ্ডেলটো অলপ অলপকৈ দেখুৱাই দিছোঁ আৰু আপোনালোকৰ এইফালে পূৰা নাচ চলি আছে আৰু চানিতো ক'বই নালাগে সি পূৰা ফুল এক্সাইটেড হৈ আছে একেবাৰে যাওঁ আৰু ছোৱালী আনিবলৈ তো এতিয়া দেখিছেনে উলি মাৰি আছে তো সেইটো কাৰণে এতিয়া যাওঁ লৰালৰিকৈ যোনযোৰ কাপোৰ পিন্ধি আহিলোঁ সেইযোৰে মানে এতিয়া পিন্ধি যাব লগা পৰিছে তো এতিয়া বেছি দেৰি নকৰোঁ ব্লগটো চাই থাকক আপোনালোকে দেখুৱাই আছোঁ কি কৰিছোঁ কি নাই এয়া মোৰ মৰম লগা আপা মা শাহু মা চব একেলগত আমি এতিয়া ছোৱালী আনিব যাওঁ চব ৰেডি ন একেবাৰে ঠাণ্ডাও লাগিছে গৰমো লাগিছে তথাপিও যাওঁ আৰু ন